হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আজি প্ৰথমৰ 1 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড মেট্ৰিমোনিয়েল সাৰ্ভিস প্ৰভাইডাৰ এট জোৰ ৰোড মেনশন দা পজিশন পোষ্টটো মুকলি কৰা হৈছে ফিমেল অফিচ এছিষ্টেণ্ট কাউন্সিলৰ বিভাগত ফিচাৰ এক্সপেৰিয়েন্স দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে এটা WhatsApp নম্বৰ দিয়া হৈছে 8876361596 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব পোষ্টৰ কোনো ধৰণৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 2 নম্বৰ পোষ্টটো হৈছে ওয়ান্টেড ডিটিপি এণ্ড অনলাইন অপাৰেটৰ ইংলিছ আসামিজ হিন্দী এই তিনিটা ল্যাঙ্গুৱেজ ডিটিপি কৰিব পৰাকে ডিটিপি অনলাইন অপাৰেটৰ বিচৰা হৈছে কন্টাক্ট নম্বৰ দিয়া হৈছে 9707106392 আনটো হৈছে 9864155153 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আজি 3 নম্বৰ পোষ্টটো হৈছে ৰিকুৱাৰমেন্ট অফ সেলসম্যান ফৰ এ বেকাৰী আউটলেট ইন গুৱাহাটী এখন বেকাৰীৰ কাৰণে সেলসম্যানৰ প্ৰয়োজন হৈছে ইয়াতে সেলসম্যানৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা 12 পাছলৈকে যোনসকল কেণ্ডিডেট আছে সেই সকলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে 8486414907 আনটো হৈছে 6913610330 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টৰ কোনো ধৰণৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 4 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট অটোমোবাইল স্পেয়াৰ পাৰ্টছ ডিস্ট্ৰিবিউচন অটোমোবাইল স্পেয়াৰ পাৰ্টছ ডিস্ট্ৰিবিউচনৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে কাউন্টাৰ ৰিটেইল মেনেজাৰ সেকেন্ড পোষ্টটো হৈছে মাৰ্কেটিং মেনেজাৰ টেলি অপাৰেটৰ warehouse operation manager এই চাৰিটা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে মিনিমাম এক্সপেৰিয়েন্স থাকিব লাগিব 5 ৰ পৰা 10 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে ইয়াতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কেটাৰ কাৰণে আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9876662255 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব পোষ্ট কেটাৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজিৰ 5 নম্বৰ পোষ্টটো হৈছে উই আৰ লুকিং ফৰ দা পোষ্ট অফ একাউন্টেন্ট সিভিল ইঞ্জিনিয়াৰ সাইট সুপাৰভাইজাৰ তো এই পোষ্ট তিনিটা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম qualified BCom qualified হ'ব লাগিব ইয়াৰ লগতে 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে টেলি প্ৰাইম এণ্ড এক্সেল for accountant and 2 year experience required for civil engineer and site supervisor at KV Kargil Development Private Limited তিনটা পোষ্ট মুকলি কৰা হৈছে একাউন্টেন্টৰ কাৰণে যোনটো পোষ্ট তাৰ কাৰণে BCom qualified candidate বিচাৰিছে লগতে 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে টেলি প্ৰাইম আৰু এক্সেলৰ ওপৰত সেকেন্ড যোনটো সিভিল ইঞ্জিনিয়াৰ পোষ্ট আছে ইয়াৰ কাৰণে 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সিভিল ইঞ্জিনিয়াৰৰ ওপৰত আৰু সাইট সুপাৰভাইজাৰৰ কাৰণে কেভি কাৰ্গিল ডেভেলপমেন্ট প্ৰাইভেট লিমিটেডৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি ৰেজিউম সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট কৰিবৰ কাৰণে WhatsApp নম্বৰ দিয়া হৈছে 7002412147 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কেটাৰ কোনো ধৰণৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব ইয়াৰ পিছতে আজি 6 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেষ্ট এট গুৱাহাটীত পোষ্ট মুকলি কৰা হৈছে মেকানিক্যাল ইঞ্জিনিয়াৰিংৰ বিভাগত পোষ্ট মুকলি কৰিছে
ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা JEE বিচাৰিছে এছ ফেকালিটি মেল ক্যান্ডিডেট অনলি এই পোষ্টৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে একাডেমিক কাউন্সিলৰ ইয়াৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট বিচৰা হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় এতে WhatsApp নম্বৰ দিয়া হৈছে 6900357788 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যদি পোষ্ট কেটা শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 7 নম্বৰ পোষ্টটো হৈছে এ ৰেপুটেড ফাষ্ট গোইং কোম্পানী হেভিং ইটস অফিস এট গুৱাহাটী ইনভাইটেড সুইটেবল ক্যান্ডিডেট ফৰ দ্য ফলোইং পজিশন গুৱাহাটী ফালৰ পৰা এটা ফাষ্ট গোইং কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে মেনেজাৰ HR বিভাগত Educational qualification any graduate having past experience in human resource management ওপৰত বিচাৰিছে recently retired may also apply তো এই পোষ্টৰ কাৰণে আগতে যদি আপোনালোকে বেলেগ কিবা কৰি আছিল recently retired লৈছে তো সেই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এজ লিমিট 45 ৰ পৰা 55 ইয়াৰ্ছ লৈকে যোন সকল আছে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব স্যালাৰি 15000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব সেকেন্ড পোষ্টটো হৈছে একাউন্টস এক্সিকিউটিভ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কমাৰ্চ গ্ৰেজুৱেট বিচাৰিছে উইথ এডুকেটেড এক্সপেৰিয়েন্স ইন টেলি এক্সেল বিচৰা হৈছে স্যালাৰি 12000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে এটা আৰু WhatsApp নম্বৰ দিয়া হৈছে 8638337955 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এই পোষ্টৰ কোনো ধৰণৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 8 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেট 3 ক্যান্ডিডেট ফৰ এ সেলস মেনেজাৰ তিনিজন সেলস মেনেজাৰ বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 1 বছৰৰ এক্সপেৰিয়েন্স বিচাৰিছে এৰিয়া গুৱাহাটীত পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি ষ্টাৰ্টিং 2.5 লাখ পাৰ এনুৱেল ইনকাম দিয়া হ'ব কন্টাক্ট নম্বৰ দিয়া হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় 9864330207 আনটো হৈছে 8876190795 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছতে আজি 9 নম্বৰ পোষ্টটো হৈছে ইণ্ডিয়াছ নম্বৰ 1 নেশ্যনেল ইনষ্টিটিউচন অফ ফায়াৰ এণ্ড সেফটি ইঞ্জিনিয়াৰিং কলেজ নাগপুৰ লুকিং ফৰ এ এক্সপেৰিয়েন্স ক্যান্ডিডেট ফৰ এ গুৱাহাটী সেন্টাৰ ইণ্ডিয়া নম্বৰ 1 নেশ্যনেল ইনষ্টিটিউট অফ ফায়াৰ এণ্ড সেফটি ইঞ্জিনিয়াৰিং কলেজৰ ফালৰ পৰা নাগপুৰৰ ফালৰ পৰা এই পোষ্ট মুকলি কৰা হৈছে এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট গুৱাহাটী সেন্টাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে ভেকেন্সি সমূহ হৈছে এডমিশন কাউন্সিলৰ বিজনেছ ডেভেলপমেন্ট অফিচাৰ টেলিকলাৰ ডিজিটেল মাৰ্কেটিং এক্সিকিউটিভ সাৰ্ভিস এক্সিকিউটিভ টোটাল 5টা পোষ্ট মুকলি কৰা হৈছে যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 7099017535 এই নম্বৰটোত কন্টাক্ট কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব যদি পোষ্ট কেটাৰ শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব আৰু এই পোষ্ট কেটাৰ কোনো লাষ্ট ডেট দিয়া হোৱা নাই যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে আজি 10 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেট ফিমেল মেল চাইল্ড কেয়াৰটেকাৰ ডমেষ্টিক ওয়াৰ্কাৰ পেশেন্ট কেয়াৰটেকাৰ এজ দিয়া হৈছে 19 বছৰৰ পৰা 45 বছৰলৈকে যোন সকল ক্যান্ডিডেট আছে সেই সকলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব পোষ্টটো মুকলি কৰা হৈছে মেল ফিমেল দুই সকলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব প্ৰথমৰ পোষ্টটো হৈছে চাইল্ড কেয়াৰটেকাৰ ডমেষ্টিক ওয়াৰ্কাৰ আৰু পেশেন্ট কেয়াৰটেকাৰ যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় কন্টাক্ট নম্বৰ দিয়া হৈছে 8011253773 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9582854261 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
তো বহুতে কেয়াৰটেকাৰ পোষ্টও বিচাৰি থাকে যদি আপোনালোকে ইন্টাৰেস্টেড হয় দুটাকৈ কেয়াৰটেকাৰ পোষ্ট মুকলি কৰা হৈছে এটা হৈছে চাইল্ডৰ আৰু এটা হৈছে পেশেন্টৰ তো আপোনালোকে যোনটোৰ কাৰণে ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্টৰ কোনো লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 11 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট পোষ্ট মুকলি কৰা হৈছে ই টেন্ডাৰ GEM এক্সিকিউটিভ এই বিভাগত দুটা ভেকেন্সি মুকলি কৰিছে এলিজিবল অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে সেকেন্ড পোষ্টটো হৈছে ওয়ান পাৰ্সনেল সেক্ৰেটাৰী ফৰ ডাইৰেক্টৰ এলিজিবল ফিমেল ক্যান্ডিডেট অনলি বিচৰা হৈছে স্যালাৰিটো মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব জব ৰোল দিয়া হৈছে এই পোষ্ট কেটাৰ কাৰণে যদি আবেদন কৰিব বিচাৰে এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট হ'ব লাগিব ফ্লুয়েন্সি ইন ইংলিশ আসামিজ হিন্দী এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব গুড কমিউনিকেশন স্কিল বিচৰা হৈছে 2 বছৰ ওয়ার্ক এক্সপেৰিয়েন্স ইন দা সেম ফিল্ডত বিচৰা হৈছে ফেমিলিয়াৰ উইথ MS অফিস বিচাৰিছে একাউন্টস নলেজ উইল বি এট এডভান্টেজ এখিনি আপোনালোকক বিচৰা হৈছে must be flexible to work in any time applicable must be smart ego to handle government related work and project তো এইখিনি আপোনালোকৰ জব ৰোল বিচাৰিছে যদি আপোনালোকৰ এই ক্ৰাইটেৰিয়া খিনিৰ লগত মিলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে ইমেইল দিয়া হৈছে ইয়াতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এই এডভাৰটাইজটো উলোৱা 10 দিনৰ ভিতৰত তো 10 দিনৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব ইয়াৰ লাষ্ট ডেট মাত্ৰ 10 দিন দিয়া হৈছে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে 9864252790 এই নম্বৰটো যোগাযোগ কৰি যদি পোষ্টৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াতে এড্ৰেছ দিয়া হৈছে নিয়াৰ গণেশ মন্দিৰ গণেশগুৰি কাহিলেপাৰা ৰোড জাতিয়া দিছপুৰ পিন 781006 গুৱাহাটী অসম তো এই এড্ৰেছত গৈ আপোনালোকে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব পোষ্টৰ লাষ্ট ডেট 10 দিন দিয়া হৈছে মাত্ৰ অতি সোনকালে আবেদন কৰি ল'ব ইছুক প্ৰাৰ্থীসকলে যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 12 নম্বৰ পোষ্টটো হৈছে অফিস এসিস্টেন্ট ৰিকুৱেষ্ট ফৰ এ ফাৰ্মা ডিস্ট্ৰিবিউটৰ নিয়াৰ 6 মাইল 6 মাইলত থকা ফাৰ্মা ডিস্ট্ৰিবিউটৰৰ কাৰণে অফিস এসিস্টেন্ট বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট উইথ প্ৰফিচিয়েন্ট ইন DTP এণ্ড কম্পিউটাৰ এপ্লিকেশন বিচৰা হৈছে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি অতি সোনকালে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 13 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট অফিস হেড ফৰ এ ৰেপুটেড কোচিং ইনষ্টিটিউট ইন জালুকবাৰী এৰিয়াৰ কাৰণে এটা কোচিং ইনষ্টিটিউটত আৰ্জেন্টলি মুকলি কৰা হৈছে অফিস হেড বিভাগত মিনিমাম কোৱালিফিকেশন গ্ৰেজুৱেট হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে 9879729969 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব পোষ্টৰ কোনো ধৰণৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 14 নম্বৰ পোষ্টটো হৈছে ভেকেন্সি ফৰ এ ফিল্ড এক্সিকিউটিভ উইথ 2 হুইলাৰ ইন গুৱাহাটী গণেশগুৰিত ফিল্ড এক্সিকিউটিভ বিচাৰিছে ইয়াৰ কাৰণে দুচকীয়া বাহন থকাটো বাধ্যতামূলক দুচকীয়া বাহন থাকিব লাগিব স্যালাৰি 12 পৰা 14000 টকা প্ৰতি মাহে দিয়া হ'ব ইয়াৰ লগতে পাৰ কিলোমিটাৰ বেচিছত আপোনালোকক ফিউল চাৰ্জটো এক্সট্ৰাকে দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় কন্টাক্ট নম্বৰ দিয়া হৈছে 7002098687 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি 15 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট মিনিমাম 2 ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে DTP অপাৰেটৰ বিভাগত ফৰ পেছৰ কাৰণে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় 8011601988 আনটো হৈছে 96555304 এই নম্বৰ কেইটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি 16 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেষ্ট 3 ক্যান্ডিডেট ফৰ সেলস মেনেজাৰ
তিনিজন কেণ্ডিডেট বিচৰা হৈছে সেলস মেনেজাৰৰ বিভাগত এক্সপিৰিয়েন্স মিনিমাম 1 বছৰ এক্সপিৰিয়েন্স বিচাৰিছে জব লোকেশনটো হৈছে গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে স্যালাৰি স্টাৰ্টিং আপোনালোকৰ 2.50 লাখ পাৰ এনুৱেল ইনকাম দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি লব 9864330207 আনটো হৈছে 8876190795 এই নম্বৰটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব ইয়াৰ পিছত আজি 17 নম্বৰ পোষ্ট হৈছে ভেকেন্সি ফৰ ফিমেল এক্সিকিউটিভ ইন এ অটোমোবাইল ওয়ার্কশপ ইন গুৱাহাটী গণেশগুৰিৰ কাৰণে ফিমেল এক্সিকিউটিভ বিচাৰিছে অটোমোবাইল ওয়ার্কশপত স্যালাৰি 12 পৰা 15000 টকা প্ৰতি মাহে দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 7002098687 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টৰ কোনো ধৰণৰ লাষ্ট ডেট দিয়া হোৱা নাই যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ